গুৱাহাটী বিমানবন্দৰত ডি আৰ আইৰ অভিযান ভোজন পৰিবহণৰ কোকেইন সহ বিদেশী নাগৰিক গ্ৰেপ্তাৰ জাকাৰ্টাৰ এজন যুৱকক গ্ৰেপ্তাৰ ডি আৰ আইৰ গুজৰাটত লুকুৱাই আনিছিল ভোজন পৰিমাণৰ কোকেইন জব্দকৃত কোকেইনখিনিৰ মূল্য কেইবা কোটি টকা বুলি জানিব পৰা গৈছে জাকাৰ্টাৰ যুৱকজনক ইতিমধ্যে জি এম চি এইচত ভৰ্তি কৰোৱা হৈছে কোকেইনখিনি কঢ়িয়াই আনিছিল ৰেইনহাৰ্ট চিৰেইট নামৰ যুৱকজনে আমি পুনৰবাৰ গুৰুত্বপূৰ্ণ খবৰ দৰ্শকসকলক জনাব বিচাৰিছো যিহেতু গুৱাহাটী বিমানবন্দৰত ডি আৰ আই চলাইছিল অভিযান ভোজন পৰিমাণৰ কোকেইন সহ বিদেশী নাগৰিকক গ্ৰেপ্তাৰ কৰা হৈছে বুলি জানিব পৰা গৈছে জাকাৰ্টাৰ এজন যুৱকক ডি আৰ আই গ্ৰেপ্তাৰ কৰিছে গুজৰাটত যিহেতু ভোজন পৰিমাণৰ কোকেইনখিনি লুকুৱাই আনিছিল বুলিও জানিব পৰা গৈছে আৰু এই যি জব্দ কৰা কোকেইনখিনিৰ মূল্য এক কোটি দুই কোটি নহয় মন কৰিব প্ৰায় কেইবা কোটি বুলি জানিব পৰা গৈছে ইফালে জাকাৰ্টাৰ যুৱকজনক জি এম চি এইচত ভৰ্তি কৰোৱা হৈছে কোকেইনখিনি যিহেতু ৰেইনহাৰ্ট চিৰেইট নামৰ যুৱকজনে কঢ়িয়াই আনিছিল আৰু তেওঁক জি এম চি এইচত ভৰ্তি কৰোৱা হৈছে বুলিও এই মুহূৰ্তত খবৰ লাভ কৰা হৈছে আৰু এই সন্দৰ্ভত অধিক তথ্য আমি জানিবৰ বাবে ফোনযোগে সংযুক্ত হ'বলৈ বিচাৰিছো মিতালী কোঁৱৰৰ সৈতে হয় মিতালী কোঁৱৰ যিহেতু আমি খন্তেক সময়ৰ পূৰ্বতে খবৰ লাভ কৰিছো গুৱাহাটী বিমানবন্দৰত ডি আৰ আই যিহেতু অভিযান চলাইছিল আৰু এই অভিযানত ভোজন পৰিমাণৰ কোকেইন সহ বিদেশী নাগৰিকক গ্ৰেপ্তাৰ কৰা হৈছে বৰ্তমান যিহেতু জেৰা চলাই থকা হৈছে আপুনি এই সন্দৰ্ভত অধিক তথ্য আমাক কি জনাব হয় ঋতুমণি ইতিমধ্যে আপুনি উল্লেখ কৰিছে ৰেইনহাৰ্ট চিৰেট নামৰ যিগৰাকী 33 বছৰীয়া যুৱক বিদেশী নাগৰিক তেওঁ আৰু তেওঁ লৈ আহিছিল কোকেইন আৰু কোকেইনখিনি তেওঁ কোচাগাৰত লুকুৱাই লৈ আহিছিল আৰু তাৰ পিছতে ডি আই আৰ যি অভিযান চলিছিল এয়াৰপৰ্টত আৰু তাতেই তেওঁ ধৰা পৰিছিল আৰু তেওঁক গ্ৰেপ্তাৰ কৰি লৈ অনা হৈছিল জি এম চি এইচলৈ আৰু জি এম চি এইচলৈ অনাৰ পিছত তেওঁ যিখিনি কোকেইন লৈ আনিছিল লুকুৱাই সেইখিনি তেওঁক চিকিৎসকৰ দ্বাৰা তেওঁৰ পৰা উদ্ধাৰ কৰা হয় এতিয়া কথাটো হৈছে যে গোটেই যিহেতু এটা ডিৰেক্টৰ অফ ৰেভিনিউ ইণ্টেলিজেন্সে যিহেতু গ্ৰেপ্তাৰ কৰিছে আৰু তেওঁ কলৈ আনিছিল বা কেতিয়া আহি আগতেও এনেধৰণে গুৱাহাটীলৈ আহে নেকি এই সকলোখিনি তেওঁলোকে তদন্ত অব্যাহত ৰাখিছে আৰু সমান্তৰালকৈ তেওঁ যিহেতু চিকিৎসালয়ত আছে চিকিৎসালয়ত থকাৰ সময়খিনিত যিহেতু তেওঁ জেৰা কৰিব নোৱাৰে গতিকে তেওঁ সুস্থ হৈ উঠাৰ পিছতে ইয়াৰ পৰা তেওঁলোকে জিম্মাত লৈ তেওঁলোকে সোধা পোছা অব্যাহত ৰাখিব কিন্তু কথা হৈছে যে তেওঁ যিহেতু এনেকুৱা ধৰণৰ যি কোকেইন সেই কোকেইন অসমত যিহেতু দুৰ্লভ এই সচৰাচৰ যিসমূহ নিচাযুক্ত দ্ৰব্য সেই নিচাযুক্ত দ্ৰব্যসমূহ সেৱন কৰে যদিও কোকেইনটো দুৰ্লভ হয় গতিকে গুৱাহাটী মহানগৰীত শেহতীয়াকৈ এই কোকেইনৰ কোকেইন খোৱা যুৱক যুৱতীৰ সংখ্যা বৃদ্ধি পাইছে গতিকে এনেধৰণে তেওঁ আনি কাক যোগান ধৰে বা তেওঁ এনেধৰণে সঘনাই আহে নেকি এই সকলোখিনি দিশ তেওঁলোকে চোৱা চিতা কৰি আছে মুঠতে ক'ব লাগিব যে যি টেবলেটৰ নিচিনাকৈ 36টা টেবলেটৰ নিচিনা তেওঁ প্লাষ্টিকত মেৰিয়াই তেওঁ এইখিনি লুকুৱাই লৈ আহিছিল সৰ্বমুঠ 10 গ্ৰাম বুলি ইতিমধ্যে উল্লেখ কৰিছে গতিকে সেই সকলোখিনি জব্দ কৰাৰ পিছত তেওঁক জেৰা চলোৱা হ'ব জেৰাৰ পিছতেই পোহৰলৈ আহিব গতিকে কোকেইনৰ নিচাযুক্ত যি দ্ৰব্য সেই দ্ৰব্যৰ বিৰুদ্ধে ৰাজ্য চৰকাৰখনে যি তৎপৰভাৱে কাম কৰি আছে আৰু সেই তাৰ সেই সময়তে এনেধৰণৰ বিদেশী যুৱকে কেনেধৰণে গুৱাহাটীলৈ এই কোকেইন কঢ়িয়াই আনিব পাৰিলে এইটো আটাইতকৈ ডাঙৰ কথা কাৰণ দেখিবলৈ পাইছিল যে কিছুদিন পূৰ্বে চাইবাৰ চক্ৰ যি উৎখাত কৰিছিল তাৰ পিছতে পোহৰলৈ আহিছিল এক ভয়ংকৰ নেক্সাছ য'ত জড়িত হৈ আছিল কোকেইন খোৱা যুৱক যুৱতীৰ সংখ্যা গতিকে এই সকলোখিনি তেওঁলোকৰ লগতো এওঁ কিবা যুৱসূত্ৰ আছে নেকি এই সকলোখিনি আচলতে তদন্ত কৰিব বৰ্তমান চিকিৎসালয়ত আছে যুৱকগৰাকী গতিকে তেওঁ ইয়াৰ পৰা লৈ যোৱাৰ পিছতেই সুস্থ হৈ উঠাৰ পিছতে তেওঁৰ পৰা হয়তো বহুখিনি তথ্য লাভ কৰিব গতিকে চিন্তনীয় বিষয় বিদেশী যুৱক আহি কেনেধৰণে ইয়াত এই মাৰাত্মক কোকেইন সেই কোকেইনৰ বজাৰ পাতিবৰ এই সন্দৰ্ভত অধিক তথ্য জনোৱাৰ বাবে আপোনাক ধন্যবাদ জনাইছো যিহেতু এই বিষয়টো এতিয়া উদ্বেগজনক হিচাপে বিবেচিত হৈছে কিয়নো মহানগৰীত দেখিবলৈ পোৱা গৈছে কোকেইন খাই বহুতো যুৱক মৃত্যুমুখত পৰিছে আৰু দিনক দিনে কোকেইন খোৱা যুৱক যুৱতীৰ সংখ্যাও বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে আৰু তেনে সময়তে আচলতে বিষয়টো উত্থাপন হোৱাৰ লগতে বেছ চৰ্চাৰ মাজত সোমাই পৰিছে আৰু এই বিদেশী নাগৰিকজনে যে কোকেইনখিনি আনিছে কেনেদৰে আনিবলৈ পাৰিলে বা কাক যোগান ধৰিবলৈ আনিছিলে সেই সন্দৰ্ভত জেৰা চলাই থকা হৈছে জেৰাৰ অন্তত সকলোবিলাক তথ্য বা ৰহস্য বা কোন কোন জড়িত থাকিব পাৰে সকলোবিলাক তথ্য বা ৰহস্য পোহৰলৈ অহাৰ সম্ভাৱনা আছে